নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ অসমীয়া ইউটিউব চেনেল আছামিজ জংচনলৈ। আজিৰ ভিডিঅ'টো সেইসকল ল'ৰা ছোৱালীৰ কাৰণে যিসকলে এইবাৰ হাই ছেকেণ্ডেৰী উত্তীৰ্ণ হৈছে বা তেওঁলোকে এইবাৰ কলেজত নাম লগাম বুলি ভাবিছে। বিশেষকৈ এই ভিডিঅ'টো কমাৰ্চ ষ্ট্ৰীমৰ ষ্টুডেণ্টখিনিৰ কাৰণে সহায় হ'ব। গতিকে পলম নকৰিবলৈ ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো। সাবস্ক্ৰাইব কৰক আছামিজ জংচন চেনেলটো, লগতে বেল আইকন প্ৰেছ কৰক যাতে আহিবলগীয়া সকলো ভিডিঅ'ৰ আপডেট প্ৰথমে পায়। হয়, মই ক'বলৈ লৈছোঁ DHSK Commerce কলেজখনৰ বিষয়ে। ইয়াৰ বিশেষত্ব এইটোৱে যে প্ৰতি বছৰে ইয়াৰ পৰা বহুতো ল'ৰা ছোৱালী ওলাই যায়। এগৰাকী সুনাগৰিক হৈ 1960 চন মানে 1960 চনৰ পৰা কলেজখনে একোজনকৈ সুদক্ষ নাগৰিক প্ৰভাইড কৰি আছে আমাৰ দেশৰ উন্নতিৰ কাৰণে। গতিকে চাব পাৰে। এইফালে প্ৰথমতে সোমাই আপোনালোকে দেখিব পাব মোৰাৰজী দেশাই এটা মূৰ্তি, যি 1960 চনত তেতিয়া প্ৰধানমন্ত্ৰী মোৰাৰজী দেশাই এই কলেজখন মুকলি কৰিছিলহি। সোঁহাতে দেখা পাব সম্প্ৰসাৰিত ভৱন, এইফালে বাওঁহাতে পাব আপুনি পাৰ্কিংসমূহ গাড়ীৰ, আৰু এইফালে দেখা পাব আপুনি শ্বহীদ বেদী। এইফালে সোঁহাতে কলেজ কেণ্টিন। আগবাঢ়ি গ'লে আপোনালোকে দেখা পাব, যদি ভিতৰলৈ সোমাই যাব চেষ্টা কৰে তেতিয়া এইফালে কেণ্টিনখন দেখা পাইছে। আপুনি ভিতৰলৈ আহি দেখা পাব এইফালে বৰ্ডবিলাক, যিবিলাকত ন'টিচ দিয়া হয় কলেজৰ ষ্টুডেণ্টৰ কাৰণে। এইফালে ক্লাছসমূহ দেখা পাব। অলপ ভিতৰলৈ যদি সোমাই যায় আপোনালোকে দেখাব, ওপৰলৈ উঠি যোৱা এটা চিৰি পাব। চিৰিটো দি ওপৰলৈ গ'লে অফিচলৈ যাব পাৰিব। প্ৰথমতে যদি খুব অসুবিধা হয় আহিবলৈ ষ্টুডেণ্টবিলাকৰ, সেইকাৰণে ইয়াত যদি ভিজিট কৰে তেতিয়া ওপৰলৈ যাব পাৰিব। ওপৰলৈ গৈ অফিচ ৰুম আছে, অফিচ ৰুমত আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। মোৰ এই ভিডিঅ'টো বনোৱাৰ উদ্দেশ্য এইটোৱে আছিল যে কিছুমান মানে প্ৰায়বিলাক ষ্টুডেণ্টে প্ৰথম গৈ কলেজত যেতিয়া এডমিশ্যন ল'বলৈ যায় তেতিয়া খুব সমস্যাত পৰে যে কোনফালে যাম, কি কৰিম, কোনটো ছেকশ্যনত যাম বা কোনফালে আছে অফিচটো, এইবিলাক খুব অসুবিধা হয়। মই স্পেচিয়েলি যিখন কলেজৰ পৰা বিলং কৰোঁ সেইখন কলেজৰ মানে পৰিৱেশটো মই দেখাবলৈ চেষ্টা কৰিলোঁ। কি ভাল হৈছে নাজানো, কিন্তু যদি ভাল পায় লাইক এটা কৰিব আৰু শ্বেয়াৰ কৰিব পাৰে যদি বিচাৰে আপুনি।